নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকৰ লৈ ৰৈছো এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, কেবিনেটত গ্ৰহণ কৰা হ'ল কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। নন্দিতাৰ কেছৰ বিচাৰ হ'ব ফাৰ্ষ্ট টেক আদালতত বিচাৰ হ'ব নন্দিতাৰ। কেবিনেটত সিদ্ধান্ত, স্কুল কলেজ খোলাৰ SOP প্ৰকাশ পাব, লগতে ছাত্ৰ ছাত্ৰীসকলৰ বাবে দুটা ভাল খবৰ জনাম আপোনালোকক এই ভিডিঅ'টোত। বন্ধুসকল, প্ৰথমতে ইয়াতে চাওক ৰাজ্যিক কেবিনেটৰ বৈঠক। লোক নিৰ্মাণ বিভাগত ব্যাপক সংস্কাৰ, ক্ৰীড়া পেঞ্চন বৃদ্ধি, নতুন কাৰিকৰী পদৰ সৃষ্টি। ইয়াতে চাওক 804টা নতুন কাৰিকৰী পদ সৃষ্টি, ক্ৰীড়া পেঞ্চন বৃদ্ধি, লোক নিৰ্মাণ বিভাগৰ সংস্কাৰকে ধৰি ৰাজ্যিক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ। বৃহস্পতিবাৰে অনুষ্ঠিত হোৱা ৰাজ্যিক কেবিনেটৰ বৈঠকত লোৱা হৈছে কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে সংবাদ মাধ্যমৰ আগত ৰাজ্যিক কেবিনেটৰ সিদ্ধান্তসমূহৰ বিষয়ে অৱগত কৰিছে। ধেমাজিৰ মৰিদলৰ ছাত্ৰী নন্দিতা শইকীয়াৰ মৃত্যু শোক প্ৰকাশ কৰিছে ৰাজ্যিক কেবিনেটে। নন্দিতা শইকীয়াৰ হত্যাকাণ্ডৰ বিচাৰ ফাৰ্ষ্ট টেক আদালতত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ঘটনা তদন্তৰ বাবে বিশেষ আৰক্ষী সঞ্চালক GP সিঙক দায়িত্ব অৰ্পণ কৰাৰ সিদ্ধান্ত গ্ৰহণ। 27 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰলৈ শিক্ষাখণ্ডৰে জড়িত সকলো শিক্ষক কৰ্মচাৰীৰ লগতে 18 বছৰৰ ছাত্ৰ ছাত্ৰীৰ বাবে ভেকচিন প্ৰদান শিবিৰৰ আৰম্ভ হ'ব। 1 ছেপ্টেম্বৰৰ পৰা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষ, মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ চূড়ান্ত বৰ্ষৰ পাঠদান আৰম্ভ হ'ব। একে সময়তে হোষ্টেলসমূহ খোলাৰ ব্যৱস্থা কৰিব। হোষ্টেল আৱাসীসকলে দুটা ভেকচিন গ্ৰহণ কৰাটো বাধ্যতামূলক। 31 আগষ্টত শিক্ষা বিভাগে ঘোষণা কৰিব বিশেষ SOP। সংবাদমেল সম্বোধন কৰি গ্ৰাম উন্নয়ন মন্ত্ৰী ৰঞ্জিত দাসে মাজুলী বজালী দক্ষিণ হালমাৰাত জনস্বাস্থ্য কাৰিকৰী বিভাগত 3টা নতুন সংমণ্ডল খোলাৰ সিদ্ধান্ত গ্ৰহণৰ বিষয়ে উল্লেখ কৰিছে। আনহাতে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ 3 ছেপ্টেম্বৰৰ জন্মদিনটো ক্ৰীড়া দিৱস হিচাপে পালন কৰাৰ সিদ্ধান্ত গ্ৰহণৰ বিষয়ে অৱগত কৰিছে। লগতে কেবিনেট বৈঠকত ক্ৰীড়া পেঞ্চন 8,000 টকাৰ পৰা 10,000 টকালৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ৰাষ্ট্ৰীয় ক্ৰীড়া এছিয়ান গেমছ, কমনৱেলথ গেমছ, অলিম্পিকসকলৈ প্ৰতি মাহে 10,000 টকা জীৱনজোৰা পেঞ্চন আগবঢ়াব। জিলা উপায়ুক্তসকলক জিলাৰ ভিতৰতে নিৰ্দিষ্ট বিভাগীয় মুৰব্বীৰে কথা পাতি বদলি কৰাৰ কৰ্তৃত্ব প্ৰদান কৰা হৈছে। এই বদলি তৃতীয় শ্ৰেণীৰ পৰ্যায়ৰ হ'ব। কেবিনেটত ছায়েন্স এণ্ড টেকনলজি বিভাগৰ নতুন নামাকৰণ কৰাৰো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ছায়েন্স এণ্ড টেকনলজি বিভাগৰ নতুন নামাকৰণ ছায়েন্স টেকনলজি এণ্ড ক্লাইমেট ছায়েন্স হ'ব। BTED-ত হোৱা বান পৰিস্থিতিৰ বুজ ল'বলৈ যোগেন মোহন আৰু UG ব্ৰহ্মক যোৱাৰ নিৰ্দেশ কেবিনেটৰ। লোক নিৰ্মাণ বিভাগৰ চাৰ্কল অফিচ 5টাৰ পৰা 13টালৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আনহাতে ডিভিজন অফিচ 17ৰ পৰা 34টালৈ বৃদ্ধি, ছাব ডিভিজন অফিচ 49টাৰ পৰা 77টালৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত কৰা হৈছে। বৰ্ধিত বিভাগসমূহৰ বাবে 804টা কাৰিকৰী পদ সৃষ্টিৰো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কি মতামত অৱশ্যে কমেণ্ট কৰি জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।